আপোনালোকৰ দেখিলেনে মই ধেমাজি ঘৰৰ পৰাও আহি গ'লোঁ আজি হ'ল সোতৰ ছেপ্টেম্বৰ বিশ্বকৰ্মা পূজা হৈছোঁ ভিডিঅ'টো চাই ভাল পাব বুলি বনক তেনেহ'লে ভিডিঅ'টো চাই লওঁ নমস্কাৰ বন্ধু বান্ধৱীসকল মই এতিয়া বান্ধৱী ঘৰৰ পৰাই ভিডিঅ'টো আপোনালোকক দেখুৱাইছোঁ দেখুৱা কাৰণ হ'ল আজি মোৰ বান্ধৱী বাজলৈ ও ও ও লোৱা ল'ৰা এটাৰ জন্ম হ'ল বাজলৈ ও ও ও নিয়ম আহোমসকলে কেনেকৈ বাজলৈ ও ৱাোৱা নিয়ম লগতে আজি বাজলৈ ও পাছত কচুজাল দিব চব সেনেকে নিয়ম নহ'বও পাৰে মইও যিমান পাৰিছোঁ সিমানখিনি আপোনালোকক ধৰ জনাইছোঁ ক'ৰবাত ভুল বাতি থাকিলেও ক্ষমা কৰি দিব বুলি আশা কৰিছোঁ এতিয়া এইখিনি মানে জুইকা খেৰৰ মুঠি শিলগুটিৰ ওপৰত দিব দিয়া হৈছে তাৰপিছত মোৰ বান্ধৱীজনী তিনিপাকৈ ঘূৰিব ইয়াৰ পাছত পাৰ হৈ কিনি চোতালত নিয়মখিনি কৰি ল'ব তেজপুৰ পৰা ধেমাজি অহাৰ কাৰণ সেইটোৱেই যে বান্ধৱীজনী ছোৱালীজনী আছে আৰু ছেকেণ্ড এতিয়া ধৰ ল'ৰাটো জন্ম হ'ল সেইকাৰণে আমি গুচি আহিলোঁ যিহেতু বন্ধু বান্ধৱ পতা পাতিছোঁ যেতিয়া কিবা এটা হ'লে এতিয়া নগ'লেও বেয়া লাগে সেইকাৰণে আমি ল'ৰাটো আৰু মোৰ ডাঙৰ ল'ৰাটো ক্লাছ এনেকৈ অনলাইন হৈ আছে সেইকাৰণে আমি গুচি আহিবও পাৰিছোঁ আপোনালোকক অকণমান এতিয়া দেখুৱাইছোঁ যিহেতু আহিছোঁ যেতিয়া আৰু মই ভাবিছিলোঁ ধুনীয়াকৈ বান্ধৱীৰ লগত কথা চথা পাতি আপোনালোকৰ ভিডিঅ'কণ কৰিম বুলি কিন্তু মোৰহে বেয়া গৈ ইমান পানী লগা য'ৰ আজিৰ দিনটো মানে কচুজাল দিনা দিনটোত মই যেনেকৈ হ'লেও উঠি ভিডিঅ' অকণকৈ কৰিছোঁ বহুতখিনি মই নাই কৰা মানে যিমানকণ পাইছোঁ সিমানকণে কৰি দেখাইছোঁ বাকীখিনি সময় মই কৰিবলৈ মানে মোৰ মানে উঠিবলৈ মন নোযোৱা হ'ল এইখিনি ৰাতিপুৱাতে ছটা চাৰে ছটা মানে ৰ'দটো আপোনালোকে নেদেখিব পাৰে ইমান কাঢ়াকৈ কিন্তু ইমান চোকা ৰ'দ আছিলে তাৰপৰা এতিয়া এইখিনি বান্ধৱীয়ে মানে বাতি পানী লৈছে এইখিনি সোণ ধূপ পানী গোটেইটো সুইচত মানে তিনিবাৰকে চাবলৈ দিয়া হয় তাৰপাছত মানে বাতিটো আগলৈ দলিয়াই দিবগৈ তাৰপাছত মানে এইটোতে কিবা এটা নিয়ম আছে চাগে মানে ধৰ চিন ভাল বেয়া সেনেকেও কিবা তাৰপাছত ছিজাইন কৰা কাৰণে বান্ধৱীজনী মানে অকণ হাউলি যাব পৰা নাই সেইকাৰণে ধৰ এনেকৈ খোজকাঢ়ি আহিছে আপোনালোকে বেয়া নাপাব এতিয়া কলপাতৰ আগপাতৰ খেদুমুঠি আৰু মাজৰ শিলগুটি এটা দি বহিবলৈ দিয়া হৈছিলে যিহেতু বহিলেও অসুবিধা আৰু এনেকৈ আঁঠু কাঢ়িলেও অকণ অসুবিধা হৈছে চিজাইন কৰা সিনে উপায় নাপায় এনেকৈও মানে কৰি দিয়া হ'ল আৰু তাৰ পাছত এতিয়া নিয়ম মানে শিলগুটিটোতে মাকৰ ধৰ বান্ধৱীজনী মাক বুলিয়ে ক'ব লাগিব ল'ৰাটো যেতিয়া আছে গাখীৰকণ দিয়া নিয়ম দিব মই দেখুৱাই দিছোঁ লাজৰ কথানো কিন্তু নিয়ম যেনেকৈ কৈছোঁ মইতো সেনেকৈ দেখাব লাগিব এইখিনি শিলগুটিতে মানে মাকৰ গাখীৰ মানে এটোপ এটুপকৈ দিয়া হয় তাৰপাছত মানে এইখিনি থৈ দিয়া হয় মই আপোনালোকক যিমান পাৰিছোঁ দেখুৱাইছোঁ ময়ো এতিয়া পাহৰি গৈছোঁ আৰু চবটো নিয়ম একেবাৰে নিমিলেও ধৰ সেইখিনি ইয়াতে গোপিনীসকলে বহিছে ইয়াত মানে ধৰ এনেকৈয়ে মানে অকল মাইকী মানুহে বেছিভাগ আহে কচুডালত মতা মানুহ সেনেকৈ বুলি নাহে আৰু ভকত হ'লেও ধৰ মাইকী ভকতে আহে এইখিনি মানে এতিয়া শিলগুটিটোত মানে হাত দুখনে ধুনীয়াকৈ লৈ কিনে ল'ৰাটো মূৰটো লৈ কিনে নিয়মত মানে এনেকৈ আইতাহঁতে শিকাই গৈছে মানে এনেকৈ লৈ ইয়াৰ কথাষাৰ কৈকিনি মানে নিয়মটো কয় কথাটো হ'ল বাঘলৈ ভয় নকৰিবা পানীলৈ ভয় নকৰিবা বুলি সেনেকৈ জুইলৈ ভয় নকৰিবা এনে কিছুমান মানে ধৰক কথাখিনি কৈ কৈ মানে নিয়মখিনি কৈ মই আপোনালোকক কৈ দিছোঁ মোৰ এইপিনে ছাইডত দেখিছেনে ল'ৰাটোৰ আইতাকৰ লগত আৰু এইখিনিয়ে কোৱাৰ পাছত বহী কলমটো আইতাই লৈ আছে সেইখিনিতে মাকে মানে অকণমান ধৰি কিনে মাকে লিখি দিব লাগে নাম এটা কিন্তু ল'ৰাটোৱে অকণ ধৰা নিয়মটো কৰি সেনেকৈ লিখি দিয়ে হৈ গ'ল এতিয়া মানে মা মাহ প্ৰসাদ বুলি নহয় অকল বুট মাহখিনিয়ে চাকি গছ জ্বলোৱাৰ পাছত দিয়া হ'ব তাৰপৰা এইখিনি প্ৰসাদহে মানে বিতাই গোপিনীসকলে বা ঘৰৰ মানুহক এটাই খাম খোৱাৰ পাছত কচুডালে কচুডাল বনাব মানে মানে কচুখিনি লগতে ধৰ ঘৰৰ কচুৰ লগৰ লোকেল মুৰ্গী আৰু বেলেগ মাংস নিদি অকল লোকেল মুৰ্গী আৰু লোকেল মুৰ্গীখিনি এক্সট্ৰাকৈও সেনেকৈ ভা ভাজি কিনি মানে বান্ধৱীলৈ থৈ দিব তাৰপৰা আমি এতিয়া বন্ধু বান্ধৱ হৈছিলোঁ তেতিয়া আমিও লোকেল কুকুৰা এটা সেনেকৈ মুৰ্গী লৈ গৈছিলোঁ লগতে গোটেইখিনি বনাই মেলি সেনেখিনিয়ে এতিয়া মাহ প্ৰসাদখিনি এইখিনি বাইণ্ডাতে গুচি আহিলোঁ যিহেতু ইমান ডাঙৰ ৰ'দ আৰু এই কাষে কাষে নিমখ জালুকৰ গুড়ি দি এনেকৈ অকণ ইয়াত মানে আৰু একো মাহ প্ৰসাদ বুলি সেনেকৈ চব মিক্স নকৰে অকল বুট মাহখিনি সেনেকৈ আপোনালোকক দেখুৱাইছোঁ আপোনালোকৰ ফালে কেনেকুৱা হয় মোক জনাব মই যিমানটো দেখিছোঁ সেইখিনিকে আপোনালোকক দেখুৱাইছোঁ বান্ধৱীজনী বহি আছে ইপিনে আইতাসকলেও বহিছে সেইখিনিকে যিমান পাৰে নোৱাৰে কৰি কিনে তাৰপাছত এতিয়া দুপৰীয়া ভাত খোৱাটো মই আপোনালোকক দেখুৱাইছোঁ এইখিনি হ'ল দুপৰীয়া দুপৰীয়া মানে খোৱা নিয়ম অকল মাককে দিয়া নহয় বান্ধৱীক বান্ধৱকো দিয়া হয় শালেই মানে ইয়াত এনেকৈ বহিব দিয়ে তাৰ পাছত খোৱা নিয়ম নোখোৱা আগত মানে এনেকৈ তিনি মুঠি কৰি এনেকৈ ভাতটো মুঠি কৰি ল'ৰাটোকে মানে কিবা কথা কৈ মানে ধৰ এনেকৈ হাত ভৰি কপালত লগাই লগাই মানে আইতাইকে মানে এনেকৈ কৈ গৈছে মানে এনেকৈ কৰি যোৱা বুলি তাৰপাছত মানে ল'ৰাটোক খোৱা নিচিনাই এইখিনি ল'ৰাটোকে দিছোঁ বা কপালত মূৰত সেনেকৈ ভৰি পেট চবৰে তাৰপৰা এইখিনি ভাত মাকে খোৱা হয় সেনেকৈ কৰা পাছত তিনিবাকৈ সেনেকৈ ভাত মুঠি কৰি কৰি খাব আপোনাকে চাওক আৰু প্ৰথমত কিন্তু মই ভিডিঅ'টো অকণমান দেখুৱাই দেই হ'ল পঞ্চমীত ল'ৰাটোক খোৱা হ'ল আকৌ সাজখিনিও ল'ৰাটোক মানে খোৱা মানে কিনো এনে নিয়মত জিভাটো দিয়া নহয় খাবতো নোৱাৰে একেবাৰে পানী কেঁচুৱা সেইকাৰণে কপালতে সাজৰ ফুটটো তিনিবাৰকৈ দিয়া হয় সেইখিনি এতিয়া তিনিবাৰকৈ এতিয়া দুবাৰকৈ ভাত মুঠিটো হ'ল ল'ৰাটোকে খোৱাৰ নিচিনা দুখন হাত পিন্ধি দিয়ে আৰু সেনেকৈ কাপোৰখন ওলাই মানে আইতাকে কৈ আছে মানে পেটতো অকণমান চুব লাগে সেনেকৈকেই খাব মাকে খাই দিয়া হ'ব ভাতখিনি তাৰ পাছতেহে মাকে খাব খাব লাগিব ভাতখিনি এতিয়া মানে নিয়মখিনি কৈ আছে আপোনালোকক দেখুৱালোঁ আশা কৰিছোঁ ভিডিঅ'টো চাই ভাল পাব ভিডিঅ'টো চাই ভাল পালে নিশ্চয় প্লিজ লাইক শ্বেয়াৰ কমেণ্ট কৰিব আজিলৈ বাই বাই নতুন এতিয়া ভিডিঅ'লৈ পুনৰ লগ পাম বাই বাই